Namaskar. মই মিরাবল ট্র্যাডিশনাল ফুডস এন্ড ব্লগস চ্যানেলত আজি আপোনালোকৰ বাবে বিশেষ এটা ভিডিও লৈ আহিছো। এইটো ভিডিও আপোনালোকে শিকিলৈকে চাব আৰু এইটো ভিডিও ইয়াতে এইটো চেনেলত দিয়াত প্ৰযোজ্য নহয়, তথাপিও মই বিশেষ এটা কাৰণত দিম আপলোড আৰু আপোনালোকৰ সঁহাৰি পালে আগলৈকে এনেকৈ নতুন নতুন ভিডিও দিবলৈ চেষ্টা কৰিম। গতিকে সেইগুলোকে চাব বুলি আশা কৰিলোঁ। ধন্যবাদ। আমেরিকা মই তো লন্ডনৰ হেটিকত কাটি থৈছিলো। মালকে আমেরিকা লৈ যাও। ঠিক আছে বাৰু, এতিয়া লন্ডনৰ টিকটৰ পইচাখিনি এনেই যাব নহয়, 80,000 টকা। ঠিক আছে বাৰু, মই আমেরিকাৰ টিকট কাটিব দিওঁ। এই লৈ পেলাই আছো। এই মোৰ গাৰুৰ তলৰ পৰা 1,00,000 টকা লৈ তুমি দুটা টিকট কাটি অনা আমেরিকাৰ। অকমান ধেমালি কৰিলো আৰু আশা কৰিলো ভিডিঅ'টো সকলোকে চাইছে বুলি। আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটো বজাই দিব, আৰু মানে যি যাতে আমাৰ নতুনকৈ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকৰ তাত আপডেটবোৰ নতুন নতুন সকলোতকৈ আগতে যায়।